নমস্কাৰ এটা খবৰ হৈতে ষ্টুডিঅ'ত মই মুনমি কিংবদন্তী শিল্পী ভাৰত ৰত্ন কোকিল কণ্ঠীৰ মৃত্যুত সমগ্ৰ ভাৰতৰ লগতে পাকিস্তানতো পৰিছে শোকৰ ছা পাকিস্তানৰ প্ৰধানমন্ত্ৰী ইমৰান খানে টুইট যোগে এই মহান শিল্পীগৰাকীৰ মৃত্যুত গভীৰ শোক প্ৰকাশ কৰিছে সুৰৰ যেন কোনো পৰিধি নাই কিংবদন্তী শিল্পী ভাৰত ৰত্ন কোকিল কণ্ঠী গায়িকা লতা মংগেশকাৰৰ মহাপয়ানত পাকিস্তানত পৰিছে শোকৰ ছা ইতিহাস হৈ ৰ'ব যেন এক সুৰীয়া সুৰৰ এক সুৰীয়া সুৰ সামৰি অজান দেশলৈ গুচি গ'ল লতা মংগেশকাৰ সমগ্ৰ দেশ বৰ্তমান লতাজী শোকত মৰ্মাহত সুৰৰ সম্ভাৱ্ৰী বিয়োগত পাকিস্তানত পৰিছে শোকৰ ছা পাকিস্তানৰ প্ৰধানমন্ত্ৰী ইমৰান খানে টুইটযোগে গভীৰ শোক প্ৰকাশ কৰিছে সমগ্ৰ ভাৰতবাসীৰ লগতে এতিয়া বিশ্বৰ বহু বহু ঠাইতো লতাজীৰ মৃত্যুত শোক প্ৰকাশ কৰিছে এক সুৰীয়া সুৰ যেন ইতিহাস হৈ ৰ'ব এক সুৰীয়া সুৰ সামৰি অজান দেশলৈ গুচি গ'ল লতা মংগেশকাৰ আৰু সমগ্ৰ দেশ বৰ্তমান লতাজীৰ শোকত মৰ্মাহত সুৰৰ সম্ভাৱ্ৰী বিয়োগত পাকিস্তানত পৰিছে শোকৰ ছা পাকিস্তানৰ প্ৰধানমন্ত্ৰী ইমৰান খানে টুইটযোগে গভীৰ শোক প্ৰকাশ কৰিছে সুৰৰ যেন কোনো পৰিধি নাই কিংবদন্তী শিল্পী ভাৰত ৰত্ন কোকিল কণ্ঠী গায়িকা লতা মংগেশকাৰৰ মহাপয়ানত পাকিস্তানত পৰিছে শোকৰ ছা ইতিহাস হৈ ৰ'ব যেন এক সুৰীয়া সুৰৰ এক সুৰীয়া সুৰ সামৰি অজান দেশলৈ গুচি গ'ল লতা মংগেশকাৰ সমগ্ৰ দেশ বৰ্তমান লতাজী শোকত মৰ্মাহত সুৰৰ সম্ভাৱ্ৰী বিয়োগত পাকিস্তানত পৰিছে শোকৰ ছা পাকিস্তানৰ প্ৰধানমন্ত্ৰী ইমৰান খানে টুইটযোগে গভীৰ শোক প্ৰকাশ কৰিছে সমগ্ৰ ভাৰতবাসীৰ লগতে এতিয়া বিশ্বৰ বহু বহু ঠাইতো লতাজীৰ মৃত্যুত শোক প্ৰকাশ কৰিছে এক সুৰীয়া সুৰ যেন ইতিহাস হৈ ৰ'ব এক সুৰীয়া সুৰ সামৰি অজান দেশলৈ গুচি গ'ল লতা মংগেশকাৰ আৰু সমগ্ৰ দেশ বৰ্তমান লতাজীৰ শোকত মৰ্মাহত সুৰৰ সম্ভাৱ্ৰী বিয়োগত পাকিস্তানত পৰিছে শোকৰ ছা পাকিস্তানৰ প্ৰধানমন্ত্ৰী ইমৰান খানে টুইটযোগে গভীৰ শোক প্ৰকাশ কৰিছে